মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি এ আৰু এনৰ ব্যৱহাৰ সম্পৰ্কে আলোচনা কৰিম। তোমালোকে এই দুটা শব্দ এ আৰু এন এই দুটা শব্দ তোমালোকে সদায় ব্যৱহাৰ কৰিয়ে থাকা বা দেখিয়ে পাইছা, হয়নে? সো এ মানে এটা বা এন মানে হৈছে এটা, যেনেকৈ আমি কওঁ ওৱান মানে হৈছে এটা, হয়নে? তেনেকৈ এ মানে এটা, এন মানেও এটা। এতিয়া তোমালোকে এই দুটা বাক্যলৈ মন কৰা। মই 1 নম্বৰত লিখিছোঁ এইটো এটা কলম আৰু 2 নম্বৰত লিখিছোঁ এইটো এটা ছাতি। এতিয়া ইংৰাজীত কি হ'ব? এইটো এটা কলম, এইটো দিছ, তাৰপিছত লিখিবা ইজ, আৰু এটাৰ কাৰণে আমি কি লিখিম? এ। সো এইটোৱে কি বুজায়? এটা। সো দিছ ইজ এ, আৰু কলম ইংৰাজীত কোৱা হয় পেন, PEN, পেন, ফুল ষ্টপ। ঠিক তেনেদৰে 2 নম্বৰত আছে এইটো এটা ছাতি। ইয়াৰ ইংৰাজী কি হ'ব? এইটো আছে দিছ লিখা, দিছ মানে এইটো, দিছ ইজ এতিয়া এটাৰ কাৰণে আমি ইয়াত লিখিম এন, দিছ ইজ এন, ছাতিক কোৱা হয় ইংৰাজীত আমব্ৰেলা, UMBRELLA, দিছ ইজ এন আমব্ৰেলা, এইটো এটা ছাতি। আৰু ইয়াত আমি কি লিখিলোঁ? এইটো এটা কলম, দিছ ইজ এ পেন। এতিয়া ইয়াত এই চেণ্টেঞ্চ দুটা তোমালোকে পাৰ্থক্যটো মন কৰা। ইয়াত আমি এটা বুজাবৰ কাৰণে আমি এ ব্যৱহাৰ কৰিছোঁ, আৰু ইয়াত এটা বুজাবৰ কাৰণে আমি কি ব্যৱহাৰ কৰিছোঁ? এন ব্যৱহাৰ কৰিছোঁ। এতিয়া তোমালোকে ভাবিব পাৰা ইয়াত কিয় এ ব্যৱহাৰ কৰা হোৱা নাই কিয়? ইয়াত কথাটো তাতেই আছে, চোৱা। এতিয়া ইয়াত এন কিয় ব্যৱহাৰ হৈছে? ইয়াত এন ব্যৱহাৰ কৰাৰ কাৰণটো হৈছে এই যিটো আমব্ৰেলা শব্দ, এই আমব্ৰেলা শব্দৰ প্ৰথম যিটো আখৰ আছে ইয়াত কি আছে? ইউ আছে। আৰু ইউটো কি হয় জানানে? ইউটো হৈছে ভাৱেল। তোমালোকে ভাৱেল জানা? ভাৱেল 5টা, এ, ই, আই, অ, ইউ। চ' এই 5টা যি ভাৱেল আছে, এই ভাৱেল 5টাৰে আৰম্ভ হোৱা শব্দৰ আগত সদায় কি বহে? এন বহে। যেনে উদাহৰণস্বৰূপে মই তোমালোকক আৰু কেইটামান শব্দ দেখাইছোঁ, চোৱা। এই শব্দ 5টা তোমালোকে চোৱা, আমি 5টা ভাৱেল আছে বুলি আমি জানোৱেই, এ, ই, আই, অ, ইউ, আৰু প্ৰত্যেকেৰে আৰম্ভ হোৱা মই এটা এটা শব্দ লিখিছোঁ। যেনেকৈ এৰে আৰম্ভ হোৱা আপেল, ইৰে এগ, আইৰে ইংকপট, অ দি আউল, আৰু ইউ দি আমব্ৰেলা। এতিয়া ইয়াত কি হ'ব? আপেলৰ আগত এ বহিব নে এন বহিব? ইয়াত বহিব এন, মানে এন আপেল, এটা আপেল। চ' এইটো কি হয়? ভাৱেল। চ' ভাৱেলেৰে আৰম্ভ হৈছে, গতিকে এই শব্দটোৰ আগত এন বহিব। ঠিক তেনেকৈ এইটো হ'ব এন এগ, যিহেতু ই ভাৱেল। ঠিক তেনেকৈ এন ইংকপট, আইটো কি হয়? ভাৱেল। ঠিক তেনেকৈ এন আউল, আউল মানে ফেঁচা, অ'টো ভাৱেল। ঠিক তেনেকৈ এন আমব্ৰেলা, ইউটো যিহেতু ভাৱেল। চ' তোমালোকে এইটো কথা মনত ৰাখিবা যে শব্দ এটা যদি ভাৱেলেৰে আৰম্ভ হয়, প্ৰথম আখৰটো যদি ভাৱেল থাকে, তেন্তে তাৰ আগত সদায় কি বহাবা? এন বহাবা। ইয়াৰ কিছুমান ব্যতিক্ৰম আছে, তোমালোকক মই নেক্সট ভিডিঅ'ত কৈ দিম যে ভাৱেলেৰে আৰম্ভ হ'লেও কিন্তু কিছুমান শব্দৰ আগত এন নবহে, এ বহে। সেইখিনি কথা মই ইয়াৰ নেক্সট ভিডিঅ'ত তোমালোকক ক'ম, তাৰ বাবে তোমালোকে অপেক্ষা কৰিবা। তো নিশ্চয় তোমালোকে এনৰ ব্যৱহাৰটো বুজি পালা। আৰু এৰ ব্যৱহাৰটো ক'ত হ'ব? যিবোৰ কনচনেণ্টেৰে আৰম্ভ হয়, যিবোৰ শব্দ তাৰ আগত এ বহে। যেনে চোৱা, এই শব্দ তিনিটা মই লিখি দেখুৱাইছোঁ। ইয়াত কি হ'ব? এইটো বল আছে, এ বল হ'ব। বিটো যিহেতু ভাৱেল নহয়, এইটো কনচনেণ্ট, ভাৱেলক বাদ দি বাকী আখৰবোৰ কনচনেণ্ট কোৱা হয়। চ' এ বল হ'ব। ঠিক তেনেকৈ এ কেট আৰু এ পেন, এইবোৰ কি হয়? কনচনেণ্ট, এইবোৰ ভাৱেল নহয়। আশা কৰিছোঁ বুজি পাইছে। ইয়াতো ব্যতিক্ৰম আছে, সেইখিনি তোমালোকক মই নেক্সট ভিডিঅ'ত বুজাই দিম। আশা কৰিছোঁ তোমালোকে এ আৰু এনৰ ব্যৱহাৰ সম্পৰ্কে আজি কিছু অংশ তোমালোকে ধাৰণা লাভ কৰিলা। ব্যতিক্ৰমখিনি আজি মই নাই দেখুওৱা তোমালোকক, ইয়াৰ নেক্সট ভিডিঅ'ত দেখুৱাম। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো কেনে পালা? ভাল লাগিলে লাইক এটা কৰি দিয়া, শ্বেয়াৰ কৰা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত, যাতে তেওঁলোকেও ভিডিঅ'টো পায়। আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।